ঘৰ ভাঙাৰ মন্ত্ৰীটো মই নহয় উঠি আহিব লাগিব এতিয়া আমি বেগ পেলাম অকল হ'ব এতিয়া টেম্পৰেৰী কাম কৰি দিম তিনিদিন চাৰি দিনৰ ভিতৰত মই আৰম্ভ কৰিম পৰহিৰ পৰা ডিব্ৰুগড়ত আৰম্ভ কৰিছো এতিয়া আমি আহি এইখন খামটি গোৱালি গাঁৱত উপস্থিত হৈছোঁ তাৰ পাছত আমি ধলা শদিয়ালৈকে যাম এটা কথা মই খুব ক'বলৈ পাই ভাল পাইছোঁ যে ডিব্ৰুগড় তিনিচুকীয়াত যিমানখিনি আমাৰ ব্ৰহ্মপুত্ৰৰ কাষ আছে তাতে নাইণ্টি পাৰ্চেণ্টতকৈ বেছি আমাৰ নিডা হওক এ ডি ভি হওক আমাৰ এই ফাণ্ডসমূহত চেংচন হৈ আছে মেক্সিমামত কাম চলি আছে ক'ৰবাত কাম চলা নাই ক'ৰবাত আৰম্ভ হ'ব কিন্তু মই যিটো আজি কথা পাতি দেখিছোঁ তিনিচুকীয়াৰ পৰা ডিব্ৰুগড়ৰ বগীবিললৈকে খুব বেছি দহৰ পৰা পোন্ধৰ কিলোমিটাৰহে আমি এতিয়ালৈকে আমি কাম আৰম্ভ কৰা নাই বা আমি এতিয়ালৈকে তাত আঁচনি লোৱা নাই সেইখিনিও অতি সোনকালে ল'ম এই জিলা দুখন আমাৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ গতিকে এইখিনি কাম অতি সোনকালে কৰি দিয়া হ'ব য'ত আহিম আহি উপস্থিত হৈছোঁ এইখিনি জেগাত আমাৰ এ ডি বি এছিয়ান ডেভেলপমেণ্ট বেংকৰ পৰা চেণ্ট্ৰেল গভৰ্ণমেণ্টে আমাক লোন লৈ দিছে আচলতে এ ডি বি বুলি কওঁ এনেকুৱা এটা হয় যে কেতিয়াবা এছিয়ান ডেভেলপমেণ্ট বেংকে পইচা দিলে নেকি সেইটো নহয় এছিয়ান ডেভেলপমেণ্ট বেংকৰ পৰা কেন্দ্ৰীয় চৰকাৰে লোন লয় তাৰ নব্বৈ শতাংশ তেওঁলোকে মাৰি দিয়ে দহ শতাংশ অসম চৰকাৰে মাৰোঁ মানে আমাৰে পইচা ভাৰত চৰকাৰৰ পইচা অসম চৰকাৰৰ পইচা এই গোটেইখিনিত তাৰ এই এই আঁচনি আছেই গতিকে এইখিনি কাম এই মই য'ত খামটি গোৱালিত আছোঁ তাতে টেম্পৰেৰী কাম চাৰিদিনৰ ভিতৰত আৰম্ভ কৰিম বুলি মই ৰাইজক প্ৰতিশ্ৰুতি দি বাৰিষাটো ৰখাবৰ কাৰণে আৰু বাৰিষা শেষ হোৱাৰ পাছত আমি পৰ্যায়ক্ৰমে পাৰমানেণ্ট কাম আৰম্ভ কৰিম গোটেইখিনি অলমষ্ট গোটেইখিনি আছে মই আকৌ কৈছোঁ চেংচন নোহোৱা ছাগৈ এ ডি বি বা নিডাত চেংচন নোহোৱা তিনিচুকীয়াৰ পৰা ডিব্ৰুগড়লৈকে খুব বেছি পোন্ধৰ কিলোমিটাৰ আছে সেইখিনিও অতি সোনকালে কৰিবলৈ যত্ন কৰিম বাকী আপোনালোকে মেক্সিমাম দেখা পাব য'ত আমাৰ আমাৰ প্ৰটেকশ্যন হোৱা নাই তাত নাইণ্টি পাৰ্চেণ্ট চেংচন হৈ আছে নাইণ্টি পাৰ্চেণ্ট চেংচন হৈ আছে গতিকে কামবিলাক পাৰ্মানেণ্ট কাম এতিয়া কৰিব নোৱাৰোঁ এতিয়া টেম্প'ৰেৰী কামহে কৰিব পাৰোঁ পাৰমানেণ্ট কাম আমি নৱেম্বৰ ডিচেম্বৰৰ পৰা আৰম্ভ কৰিম